একাংশ সরকারি বিষয়া কর্মচারীর জুতি নুগুছে ভাতৰ বা মাংসৰ জুতি নহয় সরকারি দৰমহায় তেওঁলোকৰ পেট নভৰে যাৰ বাবে জুতি লবলৈ বিভিন্ন প্ৰান্তলৈ যায় উৎকোচ লবলৈ যায় বিভিন্ন প্ৰান্তলৈ এবাৰ জুতি লগাত টকাৰ জুতি লবলৈ গৈ খেৱালী চক্ৰৱৰ্তী বিপদত হেণ্ডকাপ পিনিবলগীয়া হল হাতত খেৱালী চক্ৰৱৰ্তী টকাৰ লোভিয়া এগৰাকী ভিডিঅ' এতিয়া দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে উৎকোচ লওঁতে হাতে লোতে ধৰা পৰিছে ভিডিঅ' খেৱালী চক্ৰৱৰ্তী জুতি লগাত হাবাত টকাৰ জুতি লবলৈ গৈ ধৰা পৰিল ভিডিঅ' খেৱালী চক্ৰৱৰ্তী ভিডিও খেৱালী চক্ৰৱৰ্তীয়ে বিভিন্ন সময়ত দুৰ্নীতি সংঘটিত কৰি আহিছিল দহ হাজাৰ টকা উৎকোচ লবলৈ গৈ ধৰা পৰিল ভিডিঅ' খেৱালী চক্ৰৱৰ্তী খেৱালী চক্ৰৱৰ্তী নামৰ এগৰাকী ভিডিঅ' এতিয়া উৎকোচ লবলৈ গৈ দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিল দুৰ্নীতি নিবাৰক শাখাই ধৰিলে খণ্ড উন্নয়ন বিষয়া খেৱালী চক্ৰৱৰ্তী খেৱালী চক্ৰৱৰ্তীৰ বিৰুদ্ধে বিভিন্ন অভিযোগ উত্থাপন হৈছিল বিন্যাকান্দি উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়া খেৱালী চক্ৰৱৰ্তীয়ে বিচাৰিছিল দহ হাজাৰ টকা ধাবাৰ ভিতৰত টকা লোৱাৰ খবৰতে হাতে লোতে ধৰা পৰে ভিডিঅ' বাইদেউ আৰু এতিয়া এইগৰাকী লোভিয়া ভিডিঅ' বাইদেউ দুৰ্নীতি নিবাৰক শাখাৰ জালত ঘণ্টা ঘণ্টা খেৱালী চক্ৰৱৰ্তীক মাৰাথন জেৰা দুৰ্নীতি নিবাৰক শাখাৰ ধাবাৰ ভিতৰত মাৰাথন জেৰা খেৱালী চক্ৰৱৰ্তী ধাবাৰ ভিতৰত উৎকোচ লবলৈ গৈ বিপদত পৰিছে এতিয়া এইগৰাকী বিন্যাকান্দি উন্নয়ন খণ্ডৰ ভিডিঅ' খেৱালী চক্ৰৱৰ্তী খেৱালী চক্ৰৱৰ্তীক জেৰাৰ অন্তত লৈ অনা হৈছে গুৱাহাটীত আমি পুনৰবাৰ জনাই আছো যিসকল এই চৰকাৰী বিষয়া কৰ্মচাৰী আছে চৰকাৰী দুৰ্নীতিপৰায়ণ চৰকাৰী বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে ৰাজ্যৰ যি মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰক শাখা এই দুৰ্নীতি নিবাৰক শাখাই অহৰ্নিশে অভিযান চলাই আছে প্ৰতিদিনে এইসকল দুৰ্নীতিপৰায়ণ বিষয়া কৰ্মচাৰীয়ে হাতদঙা এক অঘোষিত প্ৰতিযোগিতাত অৱতীৰ্ণ হৈ আহিছে আৰু এইসকল প্ৰতিদিনে সংবাদ শিৰোনাম দখল কৰিছে আৰু এই সংবাদ শিৰোনাম দখল কৰা বিষয়া কৰ্মচাৰীৰ বাবে সমগ্ৰ ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগ বাৰে বাৰে অপযোগিত হ'ব লগা হৈছে আৰু বাৰে বাৰে এনে দৃশ্য দেখাৰ পাছতো কিন্তু এইসকল চৰকাৰী বিষয়া কৰ্মচাৰী লোভিয়া চৰকাৰী বিষয়া কৰ্মচাৰী কেতিয়াও লাজ নাপায় তেওঁলোকে উৎকোচ লানো তেওঁলোকৰ যিহেতু অভ্যাস গতিকে তেওঁলোকে সেয়া ল'বই উৎকোচ নল'লে তেওঁলোকৰ নহয় চৰকাৰী দৰমহা যিমানেই নহওক লাগিলে তেওঁলোকৰ পেট নভৰে যাৰ বাবে এনেদৰে দুৰ্নীতিৰ বৃহৎ বেহা চলাই গৈছিল এইগৰাকী খেৱালী চক্ৰৱৰ্তীয়ে ভিডিঅ'ৰ মাত্ৰ আসনত বহিছিল বিন্যাকান্দি উন্নয়ন খণ্ডৰ যিখন ভিডিঅ'ৰ আসন আছিল সেই আসনখনত মাত্ৰ বহিছিল এগৰাকী ভিডিঅ' খেৱালী চক্ৰৱৰ্তী আসনখনত বহি এনেদৰে দুৰ্নীতিৰ বেহা চলিছিল বহু সাংগু পাংগুলৈ বিভিন্ন প্ৰান্তত এনেদৰে বহু সাধাৰণ লোকৰ পৰা ধন সৰলুকি কৰি আহিছিল বিভিন্ন সময়ত বহুতো উৎকোচ দাবী কৰি আহিছিল আৰু বহু সময়ত এই অভিযোগো লাভ কৰিছিল আৰক্ষীয়ে বা ব্লকৰ বিভিন্ন শীৰ্ষ বিষয়াসকলে কিন্তু কোনো ধৰণৰ এই খেৱালী চক্ৰৱৰ্তীৰ বিৰুদ্ধে কোনো ধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাছিল আৰু এইবাৰ এজন ব্যক্তিক দহ হাজাৰ টকা উৎকোচ দাবী কৰিছিল আৰু দহ হাজাৰ টকা উৎকোচ ল'বলৈ এক নিৰ্দিষ্ট স্থানো দিছিল জুতি লগা নগৰ যি কঠীয়াতলীৰ ৰাষ্ট্ৰীয় ঘাইপথ কঠীয়াতলীৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা এখন ধাবা জুতি লগা এই ধাবাখনত তেওঁ স্থান দিছিল তাতে গৈ দহ হাজাৰ টকা উৎকোচ দিবলৈ কৈছিল তাৰ পাছতে দুৰ্নীতি নিবাৰক শাখাক বিষয়টো অৱগত কৰিছিল আৰু দুৰ্নীতি নিবাৰক শাখাই হাতে লোতে ধৰিবলৈ সক্ষম হৈছে এগৰাকী ভিডিঅ' খেৱালী চক্ৰৱৰ্তী লোভিয়া খেৱালী চক্ৰৱৰ্তীক দুৰ্নীতি নিবাৰক শাখাই হেণ্ডকাপ পিন্ধাই অৱশেষত লৈ গ'ল আৰু নগৰ আমোলাপট্টিৰ যি বাসগৃহ এই বাসগৃহটো অভিযান চলাইছিল তিনি ঘণ্টা ধৰি ধাবাৰ ভিতৰতে মাৰাথন জেৰা চলোৱা হৈছিল এইগৰাকী খেৱালী চক্ৰৱৰ্তী এনেদৰে চাকৰি জীৱনটোৰ বহু সময় পাৰ কৰাই দিলে বহু বছৰ পাৰ কৰাই দিলে আৰু মাত্ৰ কেইটামান বছৰেহে হয়তো বাকী আছিল মানুহজনীৰ বয়স দেখিলে গম পাব মানুহজনী দেখিলে গম পাব তেওঁ কিমান দিন এনেদৰে দুৰ্নীতিৰ বেহা চলাই চাকৰি কৰি থাকিলে আৰু অৱশেষত এতিয়া দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিব লগা হ'ল এইগৰাকী ভিডিঅ' খেৱালী চক্ৰৱৰ্তী ভিডিঅ'ৰ আসনত বহি বিন্যাকান্দি উন্নয়ন খণ্ডৰ ভিডিঅ'ৰ আসনত বহি এনেদৰে দুৰ্নীতিৰ বেহা চলাই আহিছিল এইগৰাকী ভিডিঅ'ই আৰু এতিয়া দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে দহ হাজাৰ টকা উৎকোচ লৈ ইতিমধ্যে ঘণ্টাজুৰি তিনি ঘণ্টাজুৰি যিহেতু মাৰাথন জেৰা চলাইছিল তাৰ পাছতে নগাঁৱৰ আমোলাপট্টিৰ যি বাসগৃহ আছিল সেই আমোলাপট্টিৰ বাসগৃহটো অভিযান চলাইছিল অভিযানত বিভিন্ন আপত্তিজনক তথ্য বা বিভিন্ন ধৰণৰ ধন টকা পইচা জব্দ হোৱাৰ সম্ভাৱনা আহি পৰিছিল অৱশ্যে সেই তথ্য তেওঁলোকে পোহৰলৈ অহা নাই কিন্তু এই যি জেৰা এই অভিযানৰ পাছত এতিয়া এইগৰাকী ভিডিঅ' খেৱালী চক্ৰৱৰ্তীক ইতিমধ্যে গুৱাহাটীলৈ লৈ অহা হৈছে আৰু আজিৰ দিনটোত আদালতত হাজিৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰা হ'ব এগৰাকী বিন্যাকান্দি উন্নয়ন খণ্ডৰ ভিডিঅ' খেৱালী চক্ৰৱৰ্তী খেৱালী চক্ৰৱৰ্তী এতিয়া সমগ্ৰ ৰাজ্য চৰকাৰ বিভিন্ন বিভাগৰ এই যি সাতটকা প্ৰতিযোগিতাত অঘোষিত প্ৰতিযোগিতাত যি অৱতীৰ্ণ হৈছিল এয়াও এতিয়া ধাৰাবাহিকতা ৰক্ষা কৰি এনেদৰে হাতত হেণ্ডকাপ পিন্ধি এয়া এগৰাকী ভিডিঅ' খেৱালী চক্ৰৱৰ্তী কি ক'ব বাইদেউ কি ক'ব
মই বিগত কেইদিনমান আগত মাননীয় মুখ্যমন্ত্রী মহোদয়ক এটা অভিযোগ দিছিলোঁ, বিলাকান্দি উন্নয়ন খণ্ডৰ যে বিষয়া শেফালী চক্রবর্তী শর্মা তেওঁৰ দুর্নীতির বিষয়ে মাননীয় মুখ্যমন্ত্রী মহোদয়ে মোক মাননীয় উপায়ুক্ত মহোদয়লৈ পঠাইছে, বুঝাই শ্রী লাচিত কুমার দাস আজি ধন্যবাদ দিছোঁ যে এই মুখা পিনা যোনজন ব্যক্তি আছিল আমার বিনাকান্দি ব্লকর আজি আমার সি এম ভিজিলেন্সে এই মাত্র খবর অনুপতি মোট টুইটারত জানা মতে এই মাত্র এরেস্ট করেছে গম পালো। আর এই যে যোন বস্তু হয়েছে এই আমি গোটেই বাকি দেখা পাইছো যে মূর যে অভিযোগ আছিল এই যে সত্য এয়া প্রমাণিত হয়েছে খন্তেক সময়ের আগত এই বস্তুটি প্রমাণিত হয়েছে। তোর যে মুকুটটো আজি মুকুটটো খোল খালে আজি এই যে তো দুর্নীতিগ্রস্ত এজন বিষয়া আজি ইমান ডাঙর একটা দুর্নীতি করেছে কেবল ইয়াত 10,000 টাকা রেট হেডেড হয়েছে এই নয় তো কোটি কোটি টাকার সম্পত্তি ব্ল্যাকত গড়ি থাকছে। এই গোটেইখিনি বস্তু তথ্য হব লাগে যাতে এই সরকারখন যে দুর্নীতি প্রত্যেক ক্ষুণ্ণ সহনশীলতা এই স্পষ্ট করে দিচ্ছে এই রেটটির জরিয়া। ধন্যবাদ। আজি কিয় এরেস্ট করেছে কেন কিবা কি তথ্য পাইছে আপনি? কি তথ্য পাইছে এখন তো মই এক্স্যাক্টলি কব নোৱাৰিম, মই জাস্ট অকমান আগত টুইটারত পাইছো যে তেওঁক 10,000 টাকা উৎকোচ লওয়া অবস্থাত রেড হ্যান্ডেড করেছে। মই অভিযোগ দিছিলোঁ এইটো বুলি যে তেওঁ তেওঁ বেংক একাউণ্টত ট্ৰেঞ্জেকশ্যন তেওঁৰ হাজবেণ্ডত বেংক একাউণ্টত ট্ৰেঞ্জেকশ্যন হৈছে ভেণ্ডৰৰ পৰা যে তেওঁৰ কমিশ্যন নহ'লে কোনো বিল মোকলাই নিদিয়ে এইখিনি বস্তুৰ ওপৰত মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত অভিযোগ দিছিলোঁ। মই